বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অমৰ আৰু আপোনালোকে চাই আছে অসম হয় ইউটিউব চেনেল। চ' বন্ধুসকল, আজি ডিছকাছ কৰিম ছিৰিজ পৰ্টেলটোত, যিটো স্কলাৰশ্বিপ আবেদনৰ পৰ্টেল হয়। ডাইৰেক্টৰেট অফ টিট্ৰাইব ডিপাৰ্টমেণ্টৰ যিমানকেইটা স্কলাৰশ্বিপ আহিছে আৰু আবেদনৰ যিটো পৰ্টেল হয়, তাত ফেচ হোৱা কেইটামান প্ৰব্লেমৰ বিষয়ে মই ইয়াতে আলোচনা কৰিবলৈ আহিছোঁ। চ' সেই সকলোবিলাক প্ৰব্লেমৰ বিষয়ে মই ইয়াতে আলোচনা কৰিম। যদিহে চেনেলত আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো মই এনেধৰণৰ ভিডিঅ'জবিলাকৰ ন'টিফিকেশ্যন আপোনালোকলৈ লৈ আহোঁ। চ' বন্ধুসকল, কোনটো স্কীম আপোনালোকে কেনেকৈ আবেদন কৰিব, গোটেইকেইটা স্কলাৰশ্বিপ স্কীমৰ মই ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিম। চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। চ' বন্ধুসকল, প্ৰথমে মই আলোচনা কৰিম আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব। চ' অনলাইন আবেদন কৰিবলৈ হ'লে প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰিব, আৰু বহুতে ৰেজিষ্ট্ৰেশ্যনতে ভুল কৰি দিয়ে। চ' যাতে সেইটো ভুল নহয়, চ' ইয়াতে মই আপোনালোকক দেখুৱাম ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব, বা OTP নাহে, বা ফৰগেট পাছৱৰ্ড কেনেকৈ কৰিব, সকলোবিলাক ইয়াতে দেখাবলৈ মই চেষ্টা কৰিম। চ' আপোনালোকে পোনপ্ৰথমে যাব লাগিব ছিৰিজ আসাম.ইন ৱেবছাইটটোত, কাৰণ এইটোৱেই ৱেবছাইট হৈছে ডাইৰেক্টৰেট অফ টিটাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ যিমানকেইটা স্কলাৰশ্বিপ স্কীম আহিছে আবেদনৰ পৰ্টেল ছিৰিজ আসাম.ইন। চ' ইয়াতে আপোনালোকে কি কৰিব, চ' যিসকল নতুন ইউজাৰ হয় তেওঁলোকে মন কৰিব, ইয়াতে দেখিবলৈ পাইছে যিসকল নতুন ইউজাৰ, অৰ্থাৎ আগতে কেতিয়াও ছিৰিজ অনলাইন এপ্লিকেশ্যন পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰা নাই, চ' তেওঁলোকে ইয়াতে আপ্লাই হিয়াৰত ক্লিক কৰিব, আৰু দেখিবলৈ পাইছে ৰেজিষ্ট্ৰেশ্যন ফৰ্মটো খোল খাই গৈছে, ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। চ' ইয়াতে মই ৰেজিষ্ট্ৰেশ্যন কৰিম। ইয়াতে ফাৰ্ষ্ট নেম দিব, মিডল নেম দিব, লাষ্ট নেম দিব, জেণ্ডাৰ ছিলেক্ট কৰিব, ইমেইল এড্ৰেছ দিব, নাথাকিলে নিদিবও পাৰে, তাৰপিছতে মোবাইল নাম্বাৰটো দিব, গেট OTPত ক্লিক কৰিব, OTPটো আহিব, সেই OTPটো ইয়াতে এণ্টাৰ কৰিব লাগিব। তাৰপাছতে আপোনালোকে এটা পাছৱৰ্ড দিব লাগিব, আৰু দুইটা পাছৱৰ্ড ইয়াতে ছেট কৰি আপোনালোকে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। চ' মই ইয়াতে ফৰ্মখন ফিল আপ কৰি লওঁ। চ' আপোনালোকে মোবাইল নাম্বাৰটো ফিল কৰি গেট OTPত ক্লিক কৰি দিব, আৰু দেখিবলৈ পাইছে OTP চেণ্ড। চ' OTP এটা আহিব, আপোনালোকৰ যিটো মোবাইল নাম্বাৰ দিছে তাতে এটা OTP আহিব, সেই OTPটো ইয়াতে এণ্টাৰ কৰিব লাগিব। চ' কিছুমানৰ OTP ইয়াতে নাহেও, চ' সেই প্ৰব্লেমটো মই ইয়াতে ছল্ভ কৰি দেখুৱাম। চ' ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰি দিব। চ' দেখিবলৈ পাইছে ইয়াতে ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুলি হৈ গৈছে, আৰু ইয়াতে এটা ইউজাৰ আইডি আহি গৈছে, আৰু যিটো আপোনালোকে পাছৱৰ্ড ছেট কৰিছিলে সেই পাছৱৰ্ডটো ইয়াতে আহি গৈছে। চ' দেখিবলৈ পালে ৰেজিষ্ট্ৰেশ্যন এনেকৈ কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত আপোনালোকে, আৰু যিটো ইউজাৰ নেম আৰু পাছৱৰ্ড শ্ব' হৈছিল, বা আপোনালোকে যিটো পাছৱৰ্ড দিছিল সেইটো আপোনালোকে ইয়াত দিয়ে ফিল কৰি লগইনত ক্লিক কৰি আপোনালোকে লগইন কৰি ল'ব পাৰে। চ' বন্ধুসকল, এইটো আছিল ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ। চ' বন্ধুসকল, এতিয়া মই আলোচনা কৰিম যিসকলে OTP যোৱা নাই, আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ লৈছে কিন্তু ৰেজিষ্ট্ৰেশ্যন কৰোঁতে কি হৈছে, OTPটো যোৱা নাই। চ' OTP সেইসকল ষ্টুডেণ্টৰ যোৱা নাই যিসকল অলৰেডি এক্সিষ্টিং ইউজাৰ হয়, যিসকলে অলৰেডি আগতে ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে, অৰ্থাৎ 2020তে হওক বা 2021তে হওক, তেওঁলোকে ছিৰিজ পৰ্টেলত যিকোনো স্কলাৰশ্বিপৰ বাবে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে, সেইকাৰণে তেওঁলোকৰ OTPটো অহা নাই। চ' তেওঁলোকে কি কৰিব লাগিব, তেওঁলোকে ইয়াতে নতুনকৈ ৰেজিষ্ট্ৰেশ্যন নকৰি তেওঁলোকে ফৰগেট অপশ্যনত আপোনালোকে ক্লিক কৰি OTP বা পাছৱৰ্ড জেনেৰেট কৰিব লাগিব। চ' ইয়াতে দেখিবলৈ পাইছে মোৰ অলৰেডি এটা নাম্বাৰ আছে, মই অলৰেডি ৰেজিষ্ট্ৰেশ্যন কৰি থৈছোঁ, চ' সেইটোত OTP নাহে, আপোনালোকে ইয়াতে চাবও পাৰে। চ' এই ফোন নাম্বাৰটো দেখিবলৈ পাইছে, ইয়াতে মই গেট OTPত ফাৰ্ষ্ট ক্লিক কৰিছোঁ, ইয়াতে দেখিবলৈ পাইছে একো ৰেছপঞ্চ নিদিলে। নতুন নাম্বাৰত কি হয়, OTP চেণ্ড বুলি আহে, চেণ্ড হোৱা নাই। চ' এইটো প্ৰব্লেম আহিলে আপোনালোকে চিন্তা নকৰিব, আপোনালোকে ইয়াতে, চ' তেতিয়া আপোনালোকে কি কৰিব, ইয়াতে এপ্লিকেণ্ট লগইনত যাব, এপ্লিকেণ্ট লগইনত আপোনালোকে ফৰগেট পাছৱৰ্ডত ক্লিক কৰিব। চ' ফৰগেট পাছৱৰ্ডত ক্লিক কৰি ইয়াতে বিচাৰিছে এণ্টাৰ ইয়ৰ ৰেজিষ্টাৰ ইউজাৰ আইডি। চ' ইয়াতে আপোনালোকে মোবাইল নাম্বাৰটো ফিল কৰিব, আপোনালোকৰ যিটো নাম্বাৰত OTP যোৱা নাই সেইটো নাম্বাৰ এইটো ইয়াত ফিল কৰি আপোনালোকে ছাবমিটত ক্লিক কৰি দিব, আৰু ছাবমিটত ক্লিক কৰাৰ পাছতে দেখিবলৈ পাব পাছৱৰ্ড হেজ বিন চেণ্ড টু ইয়ৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ, অৰ্থাৎ যিটো মোবাইল নাম্বাৰ আপোনালোকে ফিল কৰিছিলে সেই তাতে এটা OTP গৈছে। ত' সেই OTPটো ইয়াতে আপোনালোকে ছাবমিট কৰিবলৈ
ইয়াত সাবমিট কৰিব নালাগে, সেইটো আচলতে পাছপোৰ্টহে গ'ল। আপোনালোকে যিটো পাছপোৰ্ট ছেট কৰিছিল তাৰ বিনিময়ত এটা নতুন পাছপোৰ্ট গ'ল। সেই পাছপোৰ্টটো আপোনালোকে ইয়াতে লগ ইনত ক্লিক কৰিব লাগিব। ইয়াতে ফোন নাম্বাৰটো ফিল কৰি যিটো পাছপোৰ্ট আহিলে সেই পাছপোৰ্টটো আপোনালোকে ফিল কৰিব লাগিব। তো যিটো পাছপোৰ্ট আপোনালোকৰ মোবাইলত আহিছে সেইটো আপোনালোকে ইয়াতে লগ ইন কৰিব। আৰু লগ ইন কৰাৰ পাছত দেখিবলৈ পাইছে আপোনালোকৰ একাউণ্টটো লগ ইন হৈ গৈছে। ইয়াতে আপোনালোকে কি কৰিব, লগ ইন হোৱাৰ পাছত আপোনালোকে পাছপোৰ্টটো চেঞ্জ কৰি ল'ব, কাৰণ যিহেতু পাছপোৰ্টটো আহিছে সেই পাছপোৰ্টটো টেম্পৰৰী হয়, সেইটো টেম্পৰৰী পাছপোৰ্ট হৈছে, সেইবাবে আপোনালোকে পাছপোৰ্টটো চেঞ্জ কৰি ল'ব। চ' চেঞ্জ কৰিবলৈ হ'লে ইয়াতে প্ৰফাইলত যাব, চেঞ্জ পাছপোৰ্ট অপশ্যনত দেখিবলৈ পাইছে, চেঞ্জ পাছপোৰ্টত ক্লিক কৰিব। যিটো পাছপোৰ্ট আপোনালোকৰ মোবাইলত আহিছে সেইটো আপোনালোকে ইয়াতে এণ্টাৰ কৰিব লাগিব। তাৰপাছত নতুন পাছপোৰ্ট এটা আপোনালোকে দিব লাগিব আৰু কনফাৰ্ম পাছপোৰ্ট আপোনালোকে কৰিব লাগিব, তেতিয়াহে আপোনালোকৰ এটা নতুন পাছপোৰ্ট চেঞ্জ হ'ব আৰু সেই পাছপোৰ্টটো আপোনালোকে মনত থ'ব লাগিব। যদি পুনৰ পাহৰি যায় আপোনালোকে সেইকেই ফৰগেট কৰি ল'ব পাৰিব। চ' দেখিবলৈ পাইছে ইয়াতে মই এটা হাৰ্ড পাছপোৰ্ট দি দিছোঁ আৰু সেই পাছপোৰ্টটো আপোনালোকৰ মনত থাকিব লাগিব। আৰু দেখিবলৈ পাইছে 95% হাৰ্ড হৈছে ক'ব। চ' দেখিবলৈ পাইছে পাছপোৰ্টটো 95% ইয়াতে হাৰ্ড হৈছে। চ' আপোনালোকে উইক পাছপোৰ্ট নদিব, অলপ হাৰ্ড দিব আৰু পাছপোৰ্টটো আপোনালোকৰ মনত থাকিব লাগিব। ইয়াতে তাৰপিছতে চেঞ্জ নাওত ক্লিক কৰি দিব। চেঞ্জ নাওত ক্লিক কৰাৰ পাছত দেখিবলৈ পাইছে পাছপোৰ্ট চেঞ্জ ছাকচেছফুলি, অৰ্থাৎ আপোনালোকে যিটো পাছপোৰ্ট এতিয়া ছেট কৰিলে নিউ পাছপোৰ্টটো সেইটো চেঞ্জ হৈ গৈছে। চ' এনেকৈ আপোনালোকে পাছপোৰ্ট চেঞ্জ কৰিব পাৰিব। আৰু যিসকলে ফৰগেট মাৰিছে কিন্তু তেওঁলোকৰ ইনভেলিড ডিটেইলছ বুলি দেখুৱাইছে, ইয়াতে মই ফোন নাম্বাৰ এটা মাৰি চাম। চ' বন্ধুসকল দেখিবলৈ পাইছে ইয়াতে ইনভেলিড ডাটা বুলি শ্ব' কৰিছে। চ' ইনভেলিড ডাটা যদি শ্ব' কৰিছে তেনেহ'লে আপোনালোকে গম পাব যে আপোনালোকৰ যিটো মোবাইল নম্বৰ ইয়াতে মাৰিছিলে বা দিছিলে সেইটোৰ ফোন নম্বৰত এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন হোৱা নাই। চ' বন্ধুসকল যিসকলৰ এনেকৈ ইনভেলিড ডাটা আহিছে তেওঁলোকে পুনৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তেওঁলোকে ফৰগেট মাৰি একো লাভ নাই, তেওঁলোকে নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন নথকাৰ বাবেহে ইয়াতে ইনভেলিড ডাটা বুলি আহিছে। যদিহে ৰেজিষ্ট্ৰেশ্যন থকা হ'লে আপোনালোকৰ এটা নতুন পাছৱৰ্ড আপোনালোকৰ মোবাইলত চেণ্ড হ'লহেঁতেন। আৰু ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব মই অলৰেডি দেখুৱাই দিলোঁ, আপোনালোকে এনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। আৰু কিবা যদি প্ৰব্লেম থাকে, আপোনালোকে কিবা প্ৰব্লেম ফেচ কৰিছে তেনেহ'লে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰে বা ইনষ্টা আই ডিত মোক ডাইৰেক্ট DM কৰিব পাৰে, মই আপোনালোকক ইনষ্টা আই ডিতে ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। চ' বন্ধুসকল আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো বহুতেই হেল্পফুল হ'ব। আৰু যদিহে অকণমানো হেল্পফুল হৈছে আপোনালোকে আনৰ সৈতে শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব। আৰু যিমানকেইটা স্কলাৰশ্বিপ স্কিম আহিছে গোটেইখিনিৰ কেনেকৈ এপ্লাই কৰিব লাগে সেইকেইটাৰ বিষয়ে মই ভিডিঅ' দিবলৈ চেষ্টা কৰিম, কেনেকৈ আপোনালোকে ষ্টেপ বাই ষ্টেপ এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ, লগ পাম এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। জয় আই জয় অসম।